গুড মৰ্নিং কি খবৰ সকলোৰে আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ পানীলাও খাৰৰ এটা ৰেচিপি আৰু এই ৰেচিপিটো বনাবৰ বাবে কি দৰকাৰ হয় আপোনালোকক মই দেখুৱাই আছোঁ প্ৰথমে মই পানীলাওটো কাটি লওঁ এয়া লাওখিনি কাটি ললোঁ আৰু লগত লৈছোঁ এটা পিঁয়াজ আৰু মাছৰ মূৰ এটা আছিলে সেইটো লৈ লৈছোঁ দুটা শুকান জলকীয়া দুটা কেঁচা জলকীয়া ফালি লৈছোঁ আদা নহৰু থেতেলিয়াই লৈছোঁ ইয়াৰ হৈছে খাৰ আৰু মচুৰ দালি কেইটামান তিয়াই থৈ লৈছোঁ এয়া তেল গৰম হৈছে এতিয়া শুকান জলকীয়া দুটা দি লৈছোঁ আৰু লগতে পিঁয়াজখিনিও দি দিছোঁ জুইডাল কমাই লৈছোঁ আৰু এতিয়া আদা নহৰু পেষ্ট দি দিছোঁ মোৰ পিঁয়াজখিনি ভাজি হৈছে এতিয়া মই লাওখিনি দি দিম আৰু লগতে দালিখিনিও দি দিম আৰু নিমখ জোখমতে দি দিছোঁ মই ইয়াত হালধি ব্যৱহাৰ নকৰোঁ এইখিনি এতিয়া মই অলপ সময় ঢাকোন মাৰি থৈ দিম ইয়াতে এতিয়া মাছৰ মূৰটো দি দিছোঁ আকৌ ঢাকোন মাৰি দিম এইখিনি ভাজি হৈছে ইয়াত এতিয়া মই খাৰখিনি দি দিম আকৌ ঢাকোনখন মাৰি দিম ইয়াত এতিয়া মই কুহুমীয়া গৰম পানী দি দিছোঁ লগতে কেঁচা জলকীয়াকেইটা দি দিছোঁ আকৌ ঢাকোনখন মাৰি দিম এইখিনি মোৰ ৰেডি হৈ গ'ল আৰু এতিয়া মই গেছটো অফ কৰি দিওঁ এই খাৰ ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব লগতে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুন যিসকলে মোৰ চেনেলটো চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰিছোঁ আকৌ নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ অতি শীঘ্ৰে আহি আছোঁ ধন্যবাদ